প্ৰথমে মই লাহোৱাল থানা অৱস্থি গোৱালাচাক আমাৰ মটক ছাত্ৰ সন্মিলনৰ তৰফৰ পৰা ধন্যবাদ মই যাচিছোঁ। কিয়নো তেখেতে ৰাতিপুৱা টেলিফোনে যোগেদি ক'লে যে আজি চেনিটাইজাৰ গাড়ী আহিছে, আমি আমাৰ লাহোৱাল অঞ্চলটোত চেনিটাইজাৰ কৰিম। ঠিক তেনেদৰে আমাৰ যিসকল ফেক্টৰীতে চেনিটাইজটো আছিলে, আমি প্ৰায় এতিয়ালৈকে 3-4খন গাঁও আৰু লাহোৱাল পি এছ চিৰ লগতে লাহোৱাল ব্লক আৰু লগতে লাহোৱাল টাউনখনত আমি লাহোৱাল অ' চি লগতে আৰু আমাৰ সদৌ অসম মটক যোৱা ছাত্ৰ সন্মিলনৰ ডিকম আঞ্চলিকৰ লগতে লাহোৱাল আঞ্চলিকৰ সহযোগত আমি প্ৰায় কেইবাখনো গাঁও আৰু লাহোৱাল অঞ্চলটোত আমি আজি চেনিটাইজাৰ কৰিছোঁ। আৰু যিসকল বাকী থাকি গৈছে আমি এইখিনি কাইলৈ আৰম্ভ কৰিম। পৰৱৰ্তী পৰ্যায়ত আপোনালোকে মটক যুৱ ছাত্ৰ সন্মিলন তৰফৰ পৰা কেনেকুৱা ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিব? আমি পৰৱৰ্তী পৰ্যায়ত আমি এটাৰ ভাল সিদ্ধান্ত এটা লৈছোঁ। যিসকল আজি ক'ভিডত আজি ভুক্তভোগী হৈছে, আপোনালোকে দেখিছে গ্ৰাম্য অঞ্চলত বাগান অঞ্চলত বহুত আজি ক'ভিড ৰোগত আজি ভুক্তভোগী হ'বলগীয়া হৈছে, খুব অধিক হৈছে। আৰু আমি সেই অঞ্চলসমূহত আমি যিসকল ক'ভিডত আক্ৰান্ত হৈ আছে তেখেতলোকেতো ঘৰৰ পৰা ওলাব পৰা নাই, তেখেতলোকক আমি কিছুমান খাদ্য সামগ্ৰী আৰু লগতে চেনিটাইজাৰ আৰু যিটো আমি ভিটামিন যিটো কেলছিয়াম আমি সেইটো আগবঢ়াম। আৰু লগতে আমি এটা এটা চেনিটাইজ আৰু আমি এটা এটা কেলছিয়ামৰ পেকেট আৰু লগতে দাইল আলু চেনি গাখীৰ আৰু আমাৰ হৰলিক্স নিমখ মিঠাতেল আৰু পিঁয়াজ চাবোন গা ধোৱা কাপোৰ ধোৱা দুইটাই আৰু আমাৰ বিভিন্ন ধৰণৰ আমি খাদ্য সামগ্ৰী কাইলৈ পৰা আমি যোগান ধৰিম। যিমান আমাৰ লাহোৱাল সমষ্টিত আমাৰ লাহোৱাল অঞ্চলটোত যিসকল ক'ভিডত আক্ৰান্ত হৈ আছে আমি সকলোকে আমি এই খাদ্য সামগ্ৰী আমি যোগান ধৰিম।